মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক সকলোকে মই মোৰ এনবি এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজিৰ নৱোদয়ৰ ষষ্ঠ শ্ৰেণীৰ বাছনি পৰীক্ষাৰ অনলাইন প্ৰেক্টিছত মই তোমালোকৰ কাৰণে কেইটামান অংক আলোচনা কৰিবলৈ লৈ আহিছোঁ গতিকে ভিডিঅ'টো তোমালোকে শেষলৈকে চাবা আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা এনে ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে এনে ভিডিঅ'বিলাক চাই থাকিলে তোমালোকৰ নৱোদয়ৰ ষষ্ঠ শ্ৰেণীৰ বাছনি পৰীক্ষাত পাছ কৰাটো অতি সহজ হৈ পৰিব গতিকে কিছুমান ট্ৰিক থাকিব সেই ট্ৰিকবিলাক তোমালোকে বুজিবৰ কাৰণে বা জানিবৰ কাৰণে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু ভিডিঅ'সমূহ নিয়াৰিকৈ চাই থাকিবা গতিকে বলাচোন আমি প্ৰথমতে কি কৰিম দশমিকৰ ভগ্নাংশৰ যোগ বিয়োগ পূৰণ আৰু হৰণ এইখিনি বিষয়ে আজি শিকিম যোগৰ প্ৰথম যোগৰ এটা লৈছোঁ 43.08 5.932 আৰু 187.6 এইকেইটা সংখ্যা আমি কি কৰিব লাগে যোগ কৰিব লাগে তিনিটা সংখ্যা এতিয়া যেহেতু আমাৰ সময় কি থাকিব কম থাকিব গতিকে আমি যোগ কৰি পেলাই চাই পেলাই কৰাত আমাৰ অসুবিধা হ'ব বা সময়টো আমাৰ বেছি ল'ব গতিকে আমি সেই ট্ৰিক ব্যৱহাৰ কৰি পেলাই আমি কি কৰিম উত্তৰবিলাক আমি বাছিবলৈ যত্ন কৰিম এতিয়া চোৱা দশমিকৰ কাৰণে দশমাংশ শতাংশ সহস্ৰাংশ এই সহস্ৰাংশলৈকে আছেনে সহস্ৰাংশলৈকে আছে গতিকে উত্তৰ ঘৰটো আমাৰ সহস্ৰাংশলৈকে থকাকেইটা হ'ব অৰ্থাৎ গোটেইকেইটাতে সহস্ৰাংশলৈকে আছে গতিকে আমি কি কৰিম এতিয়া যোগটো চাম এতিয়া সহস্ৰাংশত ইয়াতে এটাই আছে গতিকে আমি কি ল'ম সহস্ৰাংশ ঘৰত 2 আছে গতিকে আমি 2টো আমি ধৰি থওঁ সহস্ৰাংশ ঘৰত 2 শতাংশ ঘৰত কি আছে ইয়াত শতাংশ ঘৰ নাই ইয়াত শতাংশ ঘৰ 3 শতাংশ ঘৰ 8 গতিকে 8 আৰু 3 কিমান হ'ল 8 আৰু 3 কিমান হ'ল 11 গতিকে 11ৰ 1 উকলিব 1 গতিকে 1 আৰু 2 থকা উত্তৰটো মানে সহস্ৰাংশ আৰু শতাংশ ঘৰত 1 আৰু 2 থকা গতিকে এইটো 2 আৰু 5 2 6 2 2 1 7 আৰু 5 গতিকে 2 1 এইটো 2 নম্বৰটোৱে হ'ব ইয়াতে উত্তৰ গতিকে নিশ্চয়কৈ তোমালোকে যদি বুজি পোৱা নাই মই পাতি পেলাই দেখাই দিবলৈ যত্ন কৰিছোঁ 43.08 নেক্সট পইণ্টৰ তলত পইণ্ট আহিব গতিকে 5.932 গতিকে 2 ইয়াতে শূন্যটা আমি বহাই ল'ম তাৰপিছতো হ'ল 187 গতিকে ইয়াত যাব 187.6 গতিকে ইয়াত 00 বহি যাব এতিয়া তুমি যোগ কৰা তো যোগ কৰিলে কিমান হ'ল 2 8 3 11ৰ 1 উকলিব 1 গতিকে 9 6 15 1 16 6 উকলিব 1 হয়নে 7 5 12 12 3 15 1 16 6 উকলিব 1 হয়নে 8 12 1 13 3 উকলিব 1 1 1 2 236 612 গতিকে এইখিনি কৰিব যাওঁতে আমাৰ সময় অলপ লাগিছিলে গতিকে আমি এই সময়খিনি নলৈ পেলাই আমি ইয়াতে আমি উত্তৰটো উলিয়াবৰ কাৰণে যত্ন কৰিম গতিকে নিশ্চয়কৈ তোমালোকে এইটো অংক বুজিব পাৰিছা চাগে গতিকে পৰৱৰ্তী অংকটোলৈ আমি যাওঁ 2 নম্বৰ অংক আমি কি ল'ম চোৱা তো 2 নম্বৰটো আমি এটা বিয়োগৰ অংক লৈছোঁ তো বিয়োগৰ অংক এইটোৰ পৰা এইটো বিয়োগ কৰিব লাগে গতিকে এইটোৰ পৰা এইটো বিয়োগ কৰিবলৈ যাওঁতে তেতিয়াহ'লে তোমালোকে ইয়াতে কণ্ডিশ্যনটো মনত ৰখোৱা এইটো সহস্ৰাংশ ঘৰলৈকে আছে এইটো দশমাংশ ঘৰলৈকে আছে গতিকে সহস্ৰাংশ ঘৰ শতাংশ ঘৰ ইয়াতে নাই গতিকে সহস্ৰাংশ আৰু শতাংশ ঘৰ 0 আৰু 3 হ'ব তে 0 আৰু 3 হ'ল তে নেক্সট আমাৰ কি আহিলে দশমাংশ ঘৰ গতিকে ইয়াত 0ৰ পৰা 3 নাযায় গতিকে দশমাংশ ঘৰত মানে এইটোত 0 আৰু এইটো 3 তাৰমানে 0ৰ পৰা 3 নাযায় গতিকে 1 ধাৰ কৰি পেলাই কি হ'ল 10 হ'ল 10ৰ পৰা 3 গ'ল 7 হ'ল 7 পইণ্টৰ তলত পইণ্ট বহিলে তাৰপিছত ইয়াত থাকিলে 8ৰ পৰা 8 গ'ল 0 3 পৰা 3 গ'ল 0 অৰ্থাৎ এইটো 703
0.703 গতিকে 1টো হ'ব ইয়াতে উত্তৰ এইটো আমি নকৰাকৈ আমি উলিওৱা অংক কিন্তু কৰি পেলাই উলিয়াবও পাৰা 39.003 তাৰপিছত 38.3 এটা 00 পাতি লোৱা মাইনাছ দিয়া এনে চোৱা 39ৰ পৰা 38 বিয়োগ কৰিব লাগে গতিকে আমাৰ কি হ'ব 1 মান ৰ'ব আৰু 1 মান ৰ'ব নোৱাৰে যিহেতু ইয়াতে কি হয় 0.003 তাৰ পৰা 0.3 মানে দশমাংশ 3 দশমাংশ বিয়োগ কৰিব লাগে গতিকে আমাৰ নিশ্চয়কৈ এইটো উত্তৰটো হ'ব চাগে সৰি এইটো কেতিয়া আমি কৰি চাওঁ এইটো 3 এইটো 0 10 পৰা 3 গ'ল দশমিকৰ যেতিয়া বিয়োগ কৰিম বা যোগ কৰিম দশমিকৰ তলত দশমিক বহাই সংখ্যাটো পাতিব লাগে আৰু দশমিক নাই বুলি আমি উত্তৰটো কৰিব লাগে পিছত দশমিকৰ তলত দশমিক পাতি দিব লাগে উত্তৰটোত গতিকে আমি কি কৰিম এটা 3 0 পৰা 3 নাযায় 1 ধাৰ কৰিলো 10 পৰা 3 গ'ল থাকিল 7 তাৰপিছত এই দশমিকৰ তলত দশমিক বহাই দিয়া দিলে ইয়াতে 8 থাকিলে 8 পৰা 8 গ'ল থাকিল 0 3 পৰা 3 গ'ল থাকিল 0 এইটো গতিকে এইটো হ'ল উত্তৰ নিশ্চয়কৈ বুজি পাইছা চাগে যদি নাই বুজা কমেন্ট কৰি জনাবা আমি আৰু এটা লৈছো এটো আমি লৈছো কি চোৱা কি দিছে 1.1 ৰ পৰা 1.001 মাইনাস কৰিব লাগে গতিকে এটো আমি মনতে নুলিয়াম আমি পাতি লওঁ চোৱাচোন তোমালোকে বুজাৰ অলপ অসুবিধা হ'ব পাৰে গতিকে মই ইয়াতে পাতি লৈছো 1.1 মাইনাস কৰিব লাগে কিমান 1.001 মাইনাস কৰিব লাগে হয়নে গতিকে আমি কি কৰিম 00 পাতি ললো পাতি লোৱাৰ পিছত আমি মাইনাস কৰিম চোৱা 0 পৰা 1 না যায় গতিকে ইয়াৰ পৰা আমি ধাৰ লৈ আনিম ইয়াৰ পৰা আনিম ইয়ালে হ'ল 10 পৰা আকৌ 1 আনিম ইয়াত 10 হ'ব ইয়াত 9 ৰ'ব হয়নে ইয়াতে 0 ৰ'ব ইয়াতে 10 হ'ব হয়নে 10 পৰা 1 গ'ল থাকিল 9 পৰা 0 গ'ল থাকিল 9 তাৰপিছত 0 পৰা 0 গ'ল থাকিল 0 তাৰপিছত দশমিক তাৰপিছতে 0 তাৰমানে 0.099 এই 0.099 এইটো 3টো হ'ব ইয়াতে শুদ্ধ উত্তৰটো গতিকে ছাত্ৰ-ছাত্ৰীসকল মই আজি তোমালোকৰ অনলাইন পাঠটো ইমানতে শেষ কৰিম পৰৱৰ্তী সময়ত আকৌ তোমালোকৰ লগত এই দশমিকৰ অংকই আলোচনা কৰিম গতিকে ভিডিঅ'টি কেনে পালা জনাবা আৰু স্কিপ নকৰাকৈ তোমালোকে চোৱাৰ বাবে ধন্যবাদ থাকিলে আৰু যদি মোৰ চেনেলটো এতিয়াও তোমালোকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে NB এডুকেশ্যন চেনেলটো তোমালোকে সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল অপচনত ক্লিক কৰি দিবা যাতে তোমালোকে নটিফিকেশ্যন পায় সোনকালে মোৰ ভিডিঅ'টো চাব পাৰা কাৰণ মোৰ ভিডিঅ'বিলাকত তোমালোকৰ নৱোদয়ৰ ষষ্ঠ শ্ৰেণীৰ বাছনি পৰীক্ষাৰ সকলোবিলাক আপডেট তোমালোকে ইয়াতে লাভ কৰিব পাৰা গতিকে তোমালোকৰ সহায় হোৱাৰ বাবে মই এই চেনেলটোত ভিডিঅ'বিলাক আপলোড কৰি থাকোঁ গতিকে তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা লৈ পেলাই তোমালোকে নৱোদয়ৰ ষষ্ঠ শ্ৰেণীৰ প্ৰিপাৰেচন কৰিবা তোমালোকে বহুতখিনি উপকৃত হ'ব পাৰিবা গতিকে বেছি নকওঁ পৰৱৰ্তী ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ বাই বাই